সকলো প্ৰকাৰৰ পাপৰ পৰা মুক্ত হোৱা সদ্ধৰ্ম অভ্যাস কৰি মনটোক পবিত্ৰ কৰা ধৰ্মপদ 185 সকলো প্ৰকাৰৰ পাপৰ পৰা মুক্ত হোৱা সদ্ধৰ্ম অভ্যাস কৰি মনটোক পবিত্ৰ কৰা ধৰ্মপদ 185 শাসন হল চিত্তক পবিত্ৰ কৰি ৰখাটো সেয়ে কেতিয়াও কাকো কষ্ট দিব নালাগে কেতিয়াও কাকো দোষ দিব নালাগে কাকো অপবাদ দিব নালাগে সদায় অপবাদবিহীন অপঘাতবিহীন প্ৰতিমক্ষ সংবৰণশীল হৈ থাকিব লাগে সদায় আহাৰৰ মাত্ৰা জ্ঞানত সচেতন হ'ব লাগে কেতিয়াও পৰিমাণতকৈ অধিক খাব নালাগে সদায় নিৰ্জন বিহাৰী আৰু সাধনাত অধিষ্ঠিত হ'ব লাগে দশ পাৰমী পূৰ্ণ কৰি বিদৰ্শন সাধনাত নিমগ্ন হৈ বুদ্ধসকলৰ অনুসৰণ দশ পাৰমী পূৰ্ণ কৰি বিদৰ্শন সাধনাত নিমগ্ন হৈ বুদ্ধসকলৰ অনুসৰণ ধৰ্মপদ 185 অনুপবাদ অনুপঘাত অতিমক্ষে স্বসংবর মত্তনুত্তাস ভট্টস্মিং কণ্ঠস্য শয়নাসনং অধিচিত্তেষ আয়োগ এত্তং বুদ্ধান শাসনং ধর্মপদ 185